চাওক এই যে কাণ্ডজ্ঞানহীন মন্তব্য দিলে বাসু কাদু নামৰ বিধায়কজনে আৰু যিখন বিধানসভা আমাৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত আপোনালোকে জানে ৰেডিচন ব্লু হোটেলত আমাৰ অসমৰ ৰাজকোষৰ ধন তেওঁলোকে খৰচ কৰি তাত মানে সেই ৰাইজে মেণ্ডেট দিয়া এখন চৰকাৰ ভাঙা পাতা কৰি হৰ্চ ট্ৰেডিং কৰি নতুনকৈ যিখন চৰকাৰ গঠন কৰিলে যিখন তেওঁলোকে বিধানসভা গঠন কৰিলে সেই বিধানসভাৰ মজিয়াত আজি অসমৰ ৰাইজক চূড়ান্তভাৱে অপমান কৰিছে কিন্তু মুখ্যমন্ত্ৰী আজি নিমাত হৈ আছে মুখ্যমন্ত্ৰী নিমাত হৈ আছে আৰু অসম পুলিচক আপুনি চাওক অসম পুলিচত 90% পুলিচ বিষয়াই আমাৰ অসমৰ থলুৱা মানুহ আৰু এই যেতিয়া এজন কংগ্ৰেছৰ প্ৰবক্তাই যে ক'লে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নামটো খালি তেওঁ অশুদ্ধকৈ ক'লে হয়তো ইণ্টেনশ্যনলি হ'ব পাৰে তেওঁ শ্লিপ অফ টাং হ'ব পাৰে আমি নাজানো কিন্তু জাষ্ট এটা কথাতে তেওঁলোকে ইমান তাৎক্ষণিক তেওঁৰ প্ৰতিক্ৰিয়া দেখালে নেক্সট দিনাখনেই তেওঁলোকে একেবাৰে ফ্লাইটত উঠি তেওঁক এৰেষ্ট কৰিব গ'ল আজি তেওঁলোকে কি ব্যৱস্থা লয় এইটো এটা মানে আমাৰ চোৱাৰ মানে বিচাৰ্যৰ বিষয় আৰু দ্বিতীয় কথা মই আমাৰ DGP মহোদয়ক এটা কথা ক'ব বিচাৰোঁ আজি DGP মহোদয়ে আজি বহু বছৰ ধৰি অসমৰ লগত আছে অসমৰ ৰাইজৰ লগত আছে অসমৰ ৰাইজে সন্মান দিছে তেখেতক মৰম দিছে আজি তাৰ পুত্ৰ তেওঁ কি দিয়ে আমি চাব লাগিব তেওঁৰ কন্যাক তেওঁৰ যি সুকন্যা আজি IPS বিষয়া হৈছে তেওঁ আজি এদিনমানৰ আগত তেওঁ এটা সাক্ষাৎকাৰত কৈছিলে যে অসমৰ তেওঁ সাজ পোছাক ভাল পায় অসমীয়া কথা কৈ ভাল পায় অসমীয়া মেখেলা চাদৰ পিন্ধিলে তেওঁ নিজকে ধুনীয়া দেখে তেওঁ পিঠা খাই ভাল পায় অসমৰ খাদ্য তেওঁৰ প্ৰিয় খাদ্য তেওঁৰ সেই প্ৰিয় খাদ্যৰ লিষ্টত যদি কুকুৰৰ মাংস কেতিয়াবা আছিলে নেকি যদি নাছিলে DGP মহোদয়ে ইয়াক উচিত বিচাৰ কৰিব লাগে তেখেতে আমি যিটো এখন FIR দিছোঁ এই FIRটো তেওঁ ৰেজিষ্টাৰ কৰিব লাগে আৰু তেওঁলোকৰ ওপৰত একশ্যন ল'ব লাগে আৰু দ্বিতীয় কথা একনাথ শিন্দে হৈছে महाराष्ट्र मुख्यमंत्री एकनाथ शिंदे जी आपके लिए बोल रहा हूँ आप जब विभीषण बन के यहाँ आए थे अपना खेमे छोड़ के जब आए थे आप रेडिसन ब्लू में होटल में थे आप कामाख्या मंदिर गए थे इस दौरान कभी आप कुत्ता का मीट खाए हो क्या अगर कुत्ता का मीट नहीं खाए हो तो आप इसका विचार कीजिए आपका ये नालायक विधायक क्या नाम था कुड्डू बासु कुड्डू इनका नाम भी जिसने रखा सही रखा जिसका माथे पे भूसा भरे हुए हो जिसका माथे में दिमाग नहीं है हम उसको कड्डू बोलते हैं कड्डू